নমস্কাৰ মই দীপশিখা আপোনাৰ সকলোকে বৰবাৰ দীপশিখা আপোনাকলৈ স্বাগতম জনাইছো আৰু মই পাহি মই ৱেলকাম কৰিছো আৰু কাইলি হল বি কাইলি মই কি আছে পাহি বিহু কাইলি হল আমাৰ বহাগ বিহু সকলোকে মৰমৰ বিহু আৰু আমাৰ কি হৈছে জানেনে পাহি মানে কোড স্কুলৰ দিও হেবু কথা বতৰা হৈ আছে পাহি আকৌ ৰিজাল্ট দিলে তাই ৰিজাল্ট কেনেকৈ আনো হেবু কথা হৈ আছে নাচি আছে তো সেইকাৰণে কি হল আমাৰ ইমানেই ব্যস্ততা নিচিনা হৈ গ'ল নহয় এইকেইদিন पहरिए गलो विहु कौन देखे आसे तो पटक मन पड़े कई परखिले विहु तो कल मैं केक एट पाति आज बी क्या कभी बना अपना शेयर कर कमेन्ट कर तुम नाचिला ने पिछे बना दी इन्स्टाग्राम आई डी मैं दीस बार अपने सब तहुर फटोशूट हल और मैंने कि भिडिओ बनिले ना पाही लाइक कमेंट शेयर नपहर प्रथम बार सब्सक्राइब कर नपहर बोलो देखा कई विहु गए आज घर की आयोजन चलो रातिपाते आलमारी सकोतक प्रिय कपड़ जो पिछले तक कटन मानने लाइट वेटर कम बन कर सूधा है न तो सही पे पटल कपड़ एजू पिंधि लैसो बी कम लगू ब्रेकफास्ट आम हो गल भात मैं आधा आधी बनालू माये तिल पिठा घिला पिठा हेबुर व्यवस्था लगे मैं बाकी खुचरा खुचरी बनाब लगे और देता विशेषक आम नारिकल तो देता विशेषक आम नारिकल तो कटि कटि कुटी सब ठीक ठाक कर दी नक मैं कि बना अपना देखा जा और यह मोर रुकी हो गलगे नारिकल इबार नारिकल अकान बेलेगर रेसिपी एट बनम आगते बहुत मैं बहुत सर थकते मैं माक बनवा देखी माये कि बेसिक नबनाए खूब कम बनाए यू कह नारिकल सीरा बहुत खासी निश्चय यू नारिकल तो इनके गुड़ी कर लो लगे पूरा रुकनी गुड़ी कर नागे दी रुकनी जी थी रुकनी रुक लगे इतना इनका दीघल दीघल के है और ये पास सीरा निचिक भजा है बड़ धुनिया के मैं रेसिपी तो शेयर करो चाहिए दी जीम नारिकल खि ला है तार ठीक समानक अकन कम परमाण चेनी लाके मिक्स कर लगे लगे आसल मैं गुड़ा चेनी लैसा बहुत सोकाल मिक्स हल मात्र पाँच मिनट राखिले हो गल यार नारिकल जी पानी आज ला ला स्टार्ट और इतना मैं नन स्टिकी पेन लैसो ताते नारिकल खि भाजी थीम एकदम लो टू मीडियम हिट मीडियम नाराख लोत राखिले हो गल ये भाजी भाजी जी गोटे पानी आतरी जा खरखरिया जाता चेनी कि जाने नारिकल खि गत लग जा सीरा माने नारिकल सीरा रेडी हो गया या मय इटा की करछ कसो पाही इटा की बनाम का लड्डू कोना लड्डू नारिकल लड्डू बनाम रुकोनी खन नाय घर ए कारणे की करू नारिकल तो नेके काटिलो नेके बाकोली तो माने गुसाए कला पोर्शन तो अटरायलो तार पछत मिक्सि दिलु मिक्सि दिले रु गुरिए होय जाय लड्डू तो भाले होय माने खाबोले भाले होय खाबोले होय तो भाले होय किनु हे रुकोनी रखिले जेतु माने अपन खसखसिया निसना थाके हेतु ना थाके बस बाकी एक गुटी हो गए मैं मिक्सित मारी लो मार पे गुड़ी कर पे अलमान देरी चेनी मिक्स कर यारे कल मैं केक बना दी केक तो आधा आधी खा हम केक तो मैं कि लगे अकान कला कला निचि लगे ना मैं चकलेट पाउडारो दिल मैंने सरी कफी पाउडारो दिल मैं तार कारण यू कलर तो अकानी कि खाने बड़ धुनिया अलग अलग कलर तो आकी सैया केक तो मैं शेषे हल आधा आधी बतर सरकार आईतक कले पाही तुम विहु डांस करा नाचा अकमान विहु तक जो मैं नाचि नजान बोले नाचि नजाना बार बेलेग कथा गान लगे दी नाचि नाचनी कीजनी तार पास तक नाचि क्या नानाचे मैं नाचिले ना मैं इनको बोले बड़ खंग उठे मैंने और तक विहु कर्मशाला जॉन कर पाही घर कि घर मैं कि पाही देखे कबले टिकिरी कमती न देखिसे पाही आमार जुता ताई जिजो जुता राखिसे ओपरे घर ऊपर आहिसे आमार घर ऊपर माने नरसिंह गछ एजोपा आछे के गछ जोपार पा दुखिलमान पात लओ किन्तु गछ बजाने ऊख गैछे देखिसे पात बहुत ऊपर आछे एनेके घरते जदि नरसिंह गछ एजोपा थाके बड़ सुविधा हय तार लगे आरो एटा गछ थाकाटो सुविधाजनक निचिना लगे सेइटो हैछे एटु कि पुदिना पुदिना तो बड़ दरकारी किबात बनाले मिलिले एखिला दुखिला दिबो कारणे दरकार हय जाय जे कि पुदीना गस थे ना किनि मुठा किना है आना पाते खाले खुआ पास नायकिया हो जाएगे
বাহ কি ধুনিয়া গুণ ওলাইছে। এইফালে দুটা হৈ গ'ল, চিৰা ভাজা ৰেডি। চিম্পলকে বনাইছো আৰু হৈ গ'ল এইটো। আৰু এইটো নাৰিকলৰ চিৰা, এইটো নাৰিকলৰ চিৰাটো ৰেডি। এইটো যদি একদম বগা হ'লহেঁতেন বেছি ভাল লাগিলহেঁতেন, কিন্তু মাজে মাজে অকণমান ৰঙচুৱা পৰি গ'ল, দুই তিনিটা কাম একেলগে উলিয়াই ল'লোঁ যে, বাট এইকেইটা ৰেডিবোৰ। আৰু কি জানেনে, ইয়াত যদি মই অলপমান চানা দিব পাৰিলোহেঁতেন ভাল লাগে, ভুজি আছে যে দিলে, কিন্তু ইয়ে ঘৰত প্ৰণৱতে ভাল নাপায়, সেইকাৰণে প্ৰণৱেও ভাল নাপায়, দেউতাই ভাল নাপায়, সেইকাৰণে একদম ৰকে বনাইছো। আৰু ইয়াৰ মোৰ ভাজি হৈ গ'ল, গৰম পাহি তুমি পাৰিবা জানো? পাৰি পাৰিছা? জোৰচে জোৰচে টিপিবা, এনেকৈ এনেকৈ জোৰচে জোৰচে টিপিবা দেই। আগতে সৰুতে, সৰুতে বুলি নকওঁ আৰু বিয়াৰ আগলৈকে, মায়ে যেতিয়া বনাই থাকে, মাৰ লগত শিকিলে মই এনেকৈ লাগি থাকোঁ, এতিয়া পাহিও মোৰ লগত লাগি থাকে। এই তোমাৰ লাডু, পাহি বিৰাট ধুনীয়া কৰিছে। এই লাডুটো তুমি কাক দিবা খাবলৈ? মোক দিবা নেকি? তোমাৰ লাডুটো সবতছে বেছি ভাল পায় দেউতাই। এয়া এতিয়া ইভিনিং হ'ল, ইভিনিং মানে ছটা বাজি গ'লেই, আমি যাম যাম কৰোঁতে কৰোঁতে গোটেই সোপা, এইফালে এইফালে পাহি ওলাল, ক'ত গ'ল পাহি? এইজনী পাহি জাম কৰি কৰি ঘূৰি ফুৰিছে। এইফালে মাও ওলালে ধুনীয়াকে। আমি এতিয়া যাওঁ বজাৰ, মানে মেলা এখন বহিছে যে, ডিব্ৰুগড় মেলা, তাতে মায়ে আজিলৈকে এখনো দেখা নাই। মই কিন্তু এখন দেখিছিলো ভোগালী মেলাখন, মায়ে নাই দেখা। তো ভাবিছো আজি তাত কেইটামান বনালো, দীপশিখা বনালে, মই বনালো, সেয়া অলপ অলপ বনালো, মায়ে ঘিলা পিঠা বনাই মেলি থৈ দিছে। এতিয়া ৰ'ব দেখুৱাম, সেয়া আমাৰ পুৰা বজাৰ কৰি আনিলো। আজি যে চুকি ডিঙি বজাৰ বহে নাজানোৱেই নহয়, সেই মেলালৈ যাওঁতেই দেখিছো ৰাস্তাত বজাৰ বহিছে, চব বাদ দিছো, মেলাও বাদেই দিছো, ছেকেণ্ড কথা হৈছে। তাৰপিছত বজাৰ অলপমান বস্তু লৈ আহিলো, কিন্তু মেলাৰ পৰা গৈ সেই মুড়ি, এয়া দিছোনে মুড়ি, চিৰা, সান্দহ, এনেকুৱা বস্তুবোৰ পিঠা, আৰু লগতে আনিছো তিলপিঠা। এবাৰ তিলপিঠা বনোৱা নহ'লে ঘৰত, তো সেয়া আনিলো তিলপিঠা। বাকীবোৰ বাৰু কিয় কি বনোৱা হ'ল। আৰু এটা বস্তু কি আনিছো জানেনে, মই মানে ইমান বিচাৰি আছো, লাকিলি ইয়াত বজাৰ বজাৰ বিচাৰি পাইছো, নাই পোৱা। কি জানে সেইটো, এইটো চাওক, এইটো হৈছে জেতুকা পাত। জেতুকা পাতটো ইমান প্ৰয়োজনীয় বস্তু নহয় বহাগ বিহুত। আগতে গুৱাহাটীত থাকিলে যিটো বেলতলা বজাৰ বহে, তাৰপৰা আমি আনো, তাত মানে পোৱাই যায়, তাৰ পৰা অনা হয়, তাত মানে পোৱা যায়। আৰু ইয়াত চকী ডিঙি যে আজি বজাৰ বহে, মই প্ৰথমবাৰ গম পাইছোঁ। আপোনালোকে কিমানে জানে মই নাজানো বাৰু, ইয়াত কিন্তু কৈছে উৰুকাৰ দিনা সদায় বহে। তো উৰুকাৰ দিনা আমি জেতুকা ল'ব লাগে, মই বিচাৰি বিচাৰি নাপালোঁ, এতিয়া ৰাতি হ'লেও জেতুকা কল ল'বই লাগিব। সেয়াই মই বাকলিখিনি, সেয়াই পাতখিনি ধুই মেলি লওঁ ধুনীয়াকে। আমাৰ জেতুকা হৈ গ'ল, ছোৱালী চাওঁ পাহি অৱস্থা। আগতে একো নহয়, আগতে আমি এনেকে সৰুতে গোটেই ৰাতিটো বান্ধি থৈ দিওঁ, তোমালোকেতো ৰাতিটো বান্ধিব নালাগে, অলপ দেৰি থলেই হ'ব। বলা মই আঁতৰা সময়ত আঁতৰাই দিম, এতিয়া তুমি একো নকবা, হাত দুখন এনেকে থৈ দিবা দেই। আগতে যদি আমি সৰু আছিলো সেইটো টাইমত আকৌ আমাক দেউতাহঁতে এনেকে বান্ধি দিয়ে ৰাতি ভাত পানী খোৱাৰ পাছত, আৰু এনেকে বান্ধি পেলাই আমি গোটেই ৰাতিটো শুই থাকো। আপোনালোকেও নিশ্চয় তেনেকুৱাই কৰিছিলে। আৰু এতিয়া মানে পাহি কাণ কৰিলে মই এনেকে নাবান্ধো, টেকিংকে লগাই দিওঁ, কেতিয়াবা এবাৰ কৈছো একদম পুৰা যিটো আমি নিয়মত কৰিছো তয়ো কৰ, তাই এতিয়া জেতুকা লৈ ৰখি আছে, মই ভাত পানী বনাই লওঁ, আধা আধি হাতত লাগিলেই, বাকী চবেই অকণ অকণ লগাম আৰু আমি। একো নাই, দিয়া যা ৰংটো ধৰিব, ধৰিলেনে তোমাৰ কালাৰ? আৰু মই এয়া জেতুকা লৈ হাতত লৈ ৰৈ আছো, মেলিব পাৰ, আটকি গৈছে মোৰ হাতটো। চ' এয়াই ইমানখিনিয়ে জেতুকা লগাইছোঁ, ইটো হাতত লগাব নাই পৰা। আৰু এতিয়া 12টা বাজি পেলাই 15 মিনিট আছে, আৰু আজি ব্লগটো হৈছে ইমানে শেষ কৰোঁ। কালি যিহেতু বিহু, আজি ব্লগটো ইমানে শেষ কৰোঁ। এতিয়া হাতখন ধুব, চাফা তাফা কৰি ল'ব লাগিব আৰু শুমগৈ, তাৰপৰা আজি ব্লগটো শেষ কৰি গৈছোঁ। আশা কৰিছোঁ আজি ব্লগটো চাই ভাল লাগিলে, যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, তাৰ লগত প্ৰথমবাৰ চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' আৰু শেষত সকলোকে বহাগ বিহু আৰু অসমীয়া নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিলে। হেপ্পী বিহু, জেতুকা।